অঁ হয় ক'ব লাগিব যিহেতু নুমলীগড় নগৰীয়া অঞ্চলত যি বন্যশাস্তিটো যি বিদ্যুৎ মৃত্যু হৈছিলে, মৃত্যু হোৱাৰ পাছতে নুমলীগড়ৰ একাংশ যি বিষয়া আছে, বিষয়াই তেওঁ বন্যশাস্তিটো পুতি থৈছিলে, তাৰ পাছতে কোনো ফৰেষ্ট ডিপাৰ্টমেণ্টক জনোৱা নাছিলে। আৰু ইতিমধ্যে যিহেতু যি দুজনকৈ ফৰেষ্টৰ লোক উপস্থিত হৈছিলে, উপস্থিত হৈ তেওঁ হাতীটো পাতত পুতি থোৱাৰ পৰা উদ্ধাৰ কৰি তেওঁ পষ্টমৰ্টম কৰিছিলে। আৰু ইতিমধ্যে সেই সংক্ৰান্ততে ইতিমধ্যে দুজনকে বিষয়াক গ্ৰেপ্তাৰ কৰিছে গোলাঘাটৰ বন বিভাগে। যি বন্যপ্ৰাণী সুৰক্ষা আইন 1972 সেই 78 দুজনকৈ বিষয়াক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰু ইতিমধ্যে গোলাঘাট আদালতত হাজিৰ কৰিছে। ইতিমধ্যে ক'ব লাগিব যিহেতু প্ৰথম পৰা যি দল সংগঠন লাগি আছিলে, দল সংগঠনে বাৰম্বাৰ অনুৰোধ কৰিছিলে যিহেতু যিজন বিষয়া আছে বিষয়াকেইজনক শাস্তি পাব লাগে, ইতিমধ্যে দুজনকে বিষয়াক এৰেষ্ট কৰিছে। এতিয়া কি ক'ব আপোনালোকে প্ৰথম পৰাই লাগি আছিলে যিহেতু আপোনালোকে বিমান কৰিছিলে, উচিত তদন্ত হ'ব লাগে, ইতিমধ্যে দুজনকে বিষয়াক এৰেষ্ট কৰিছে, কি ক'ব? হয় চাওক, এইটো অন্যায়ৰ বিৰুদ্ধে সত্য আচলতে প্ৰতিষ্ঠা হৈছে, সত্যক গাপ দিবলৈ চেষ্টা কৰা হৈছিল বিভিন্ন কৌশলে, কিন্তু আজি মহামান্য আমি আদালতৰ সন্মুখত থিয় হৈ আছোঁ। আমি গৌৰৱ কৰিছোঁ যে আমাৰ ন্যায় যিটো ব্যৱস্থা সেইটোৱে আচলতে সত্যৰ পক্ষত থিয় দিছে। কাৰণ আপোনালোকে চাব, আজি যিগৰাকী বিষয়া গ্ৰেপ্তাৰ হৈছে নুমলীগড় শোধনাগাৰৰ নগৰাঞ্চলৰ চিফ মেনেজাৰ উজ্জ্বল নয়ন সন্দিকৈ আৰু ছিনিয়ৰ মেনেজাৰ বেদাংগ কাশ্যপ, এই দুয়োগৰাকী ব্যক্তিৰ নেতৃত্বতেই সেই বনৰীয়া হাতীটো দেৱপাহাৰৰ বুকুত নগৰাঞ্চলত গোপনে পুতি থোৱা হৈছিল। এই বিৰুদ্ধে আমি ঘটনাৰ পিছদিনাই আমি নুমলীগড় গ্ৰাম্য আৰক্ষী থানাত গোচৰ ৰুজু কৰিছিলোঁ যে ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 আণ্ডাৰত তেওঁলোকক গ্ৰেপ্তাৰ কৰিব লাগে। আৰু তেওঁলোকে আজি বন বিভাগ গোলাঘাট জিলা বন প্ৰাধিকাৰী বিষয়াজনে আজিকালি আজিৰ 7 দিন সময় লাগিলে তেওঁক গ্ৰেপ্তাৰ কৰিলে, আৰু আপোনালোকে ভাবক তথাপিতো তেওঁলোকক দুয়োগৰাকীয়ে গ্ৰেপ্তাৰ কৰিছে। আমি এতিয়া আশা কৰিম, প্ৰথম আমাৰ নুমলীগড় শোধনাগাৰ কৰ্তৃপক্ষলৈ আমাৰ এটা দাবী থাকিব যে এই দুগৰাকী বিষয়া যিহেতু সম্পূৰ্ণৰূপে এটা অপৰাধজনিত ঘটনাৰ লগত জড়িত হৈছে, তেওঁলোকে ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 তেওঁলোকে ভায়লেট কৰিছে, গতিকে এই দুগৰাকী বিষয়াক শীঘ্ৰেই নুমলীগড় শোধনাগাৰ কৰ্তৃপক্ষই চাকৰিৰ পৰা নিলম্বন কৰিব লাগে। আৰু 2 নম্বৰ কথা আমি জানিব পাৰিছোঁ, নুমলীগড় শোধনাগাৰ কৰ্তৃপক্ষই এওঁলোকক আইনী সুৰক্ষা দিবৰ কাৰণে তেওঁলোকে উঠি পৰি লাগিছে, গতিকে তেওঁলোকে এইধৰণে কেনেকৈ দুজন সম্পূৰ্ণৰূপে অপৰাধজনিত ঘটনাৰ লগত জড়িত হোৱা ব্যক্তিক নুমলীগড় শোধনাগাৰ কৰ্তৃপক্ষই কেনেদৰে আইনী সাহাৰ্য দিব পাৰে, এইটো আটাইতকৈ ডাঙৰ কথা। গতিকে গোপনে পুতি থোৱা হাতীটোৰ যি ঘটনা সেইটো সমৰ্থন কৰে নেকি, ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট ভায়লেট কৰিছে সেইটো কথা কি নুমলীগড় শোধনাগাৰ কৰ্তৃপক্ষ সমৰ্থন কৰে নেকি, এই প্ৰশ্ন আমি কৰিব বিচাৰিছোঁ। সেইকাৰণে এওঁলোক যাতে কোনো প্ৰকাৰে আইনী সুৰুঙাৰে হাৰি যাব নোৱাৰে এই দুজন বিষয়া উজ্জ্বল নয়ন সন্দিকৈ বেদাংগ কাশ্যপ, তাৰ কাৰণে আমি জিলা বন প্ৰাধিকাৰী বিষয়া আৰু জিলা প্ৰশাসনক আমি দাবী উত্থাপন কৰিছোঁ যে কোনো প্ৰকাৰে তেওঁলোকে জেলৰ পৰা যাতে ওলাই আহিব নোৱাৰে, উচিত শাস্তি পায় যাতে, আৰু তেওঁলোকক শীঘ্ৰেই নুমলীগড় শোধনাগাৰ কৰ্তৃপক্ষ চাকৰিৰ পৰা বৰখাস্ত কৰিবলৈ আমি দাবী উত্থাপন কৰিছোঁ। আৰু দুজন বিষয়া আছেনে আৰু কোনোবা ইয়াত জড়িত আছে? ইয়াৰ লগত আন আন কোনোবা শীৰ্ষ বিষয় জড়িত হৈ থাকিব পাৰে, সেইকাৰণে তদন্ত ইয়াত উচ্চ পৰ্যায়ৰ তদন্ত বিচাৰিছোঁ আমি, দণ্ডাধিক পৰ্যায়ত এইটো আচলতে আমি তদন্ত বিচাৰিছোঁ। কি কওক, আপুনিও পূৰ্ব প্ৰথম পাৰে এই সম্পৰ্কত লাগি আছিলে, কি কওক? হয় চাওক, যোৱা 18 তাৰিখে যিটো নুমলীগড় শোধনাগাৰ নগৰাঞ্চলত যিটো ঘটনা অমানৱীয় ঘটনা সংঘটিত হ'ল, এই ঘটনাৰ পিছদিনা আমি যিটো 19 তাৰিখে নুমলীগড় আৰক্ষী থানা যিটো গোচৰ ৰুজু কৰিছিলোঁ, গোচৰ ৰুজু কৰাৰ পাছত আৰু আমি জনাত গোচৰটো পঞ্জীয়ন নকৰাকৈ বন বিভাগলৈ প্ৰেৰণ কৰিছিল। আমি তাৰ সেই সমগ্ৰ কথাখিনি যোৱা 2 দিনৰ আগত আৰক্ষী অধীক্ষক ডাঙৰীয়াকো আমি জনাইছিলোঁ, কিন্তু আজি জানিব পাৰিছোঁ এই দুজন যিকেইজন অভিযুক্ত উজ্জ্বল নয়ন সন্দিকৈ আৰু বেদাংগ কাশ্যপ, সেই দুজন অভিযুক্ত সেই দুজনক আজি গ্ৰেপ্তাৰ কৰা হৈছে। আৰু আমি গোলাঘাট জিলা অনুসূচিত ছাত্ৰ সন্থাই আশা কৰিছোঁ যে এই দুজন ব্যক্তি, সকলোৱে জানে যে এই দুজন ব্যক্তিৰ নেতৃত্বতে, এই দুজন ব্যক্তিৰ নিৰ্দেশতে সেই হাতীটোৰ পুতি পেলোৱা হৈছিল, যিটো বন আৰু বন সুৰক্ষা আইন 1972 এটা অপৰাধ। এই অপৰাধ যিটো শাস্তি 3 বছৰ বা 7 বছৰ যিটো শাস্তি কাৰাদণ্ড, আমি আশা কৰিছোঁ যে সেই উক্ত ব্যক্তিকেইজনে উচিত শাস্তি পায় আমি আশা কৰিছোঁ। আৰু এই সমগ্ৰ ঘটনাটোত আমি সন্দেহ কৰিছোঁ যিসকল বিষয়াই জড়িত আছে, সকলো বিষয়াই ইয়াত তদন্তৰ আওতালৈ কিন্তু আনিব লাগে, আৰু আশা কৰিছোঁ এই ব্যক্তিকেইজনে উচিত শাস্তি পাব লাগিব, আৰু আমাৰ দাবী আছে যে এই ব্যক্তিকেইজনে উচিত শাস্তি পাব লাগে। হয় ক'ব লাগিব, যিহেতু বিভিন্ন দল সংগঠন আছে, দল সংগঠনে এটাই দাবী কৰিছে যিহেতু উজ্জ্বল নয়ন বেদাংগ কাশ্যপ আৰু উজ্জ্বল নয়ন সন্দিকৈ এই দুজনে বিষয়াই জড়িত আছেনে আন কোনোবা জড়িত আছে, এই বিষয়ে উচিত তদন্ত দাবী জনাইছে সকলো দল সংগঠনে।